Abang miss ke mana? Hello, bondo bondo piye gol? Punar pas swagatam jonai semua eta notun video loi. Aro juatu video akha kor apnaloke bhal pala sai aro eta aji eta sampurna belak video loi apnalokor majoloi ahisu. Asolte ami juat 13 din dhori eta projectot kam kori asu ekhon web series or aro kaile 15 tarikh kaile last day. Abilo aji eta smriti hisabe aji eta video apnalokoloi agbohau. Jehetu etu eta smriti hisabe thaki jabo. Gotike aji moi apnalok sokoloke amar team tu majoloi loi jam ki dore মানে ক্যামেরাৰ কি কি গতি থাকে সকলো আপোনালোক দেখিবলৈ চেষ্টা কৰিম আৰু লগতে ভিডিওটো আপোনালোকে প্ৰথম পা শেষলৈকে চাও কিয়নো মই ভিডিওটো শেষত সকলোকে এটা মেছেজ দিবলৈ চেষ্টা কৰিছো আপোনালোকে আগৰ আজি মই ভিডিও চাই ভাল পাব গতিকে বলক আজি ভিডিওটো আৰম্ভ কৰো গুড মৰ্নিং নাদা কেনেকুৱা ব্ৰেকফাষ্ট হৈ গল আৰু ইজন হেই সুৰজ দা কৈ আছে বাৰু ঠিক আছে Ya paluhi, ya tahi, aru bhitole jam bhitore sokolo ase. Eta second floor loi ahi asu aru tate sokolo ase. Aji apnalokok sokolokhin dekhobole chesta korim. Gotike video tu prothomor pa ekholoke sai thakok. Ya so, kami baru saja lihat aku outdoor sudah kok aru ya, setelah makeup selesai, makeup pernah sih aku manor dah, malah dah, itu lah yang tadi jumpa. Makeup kau isi amar malu bika bah, kini gak apa-apa aru ya se manor dah, milaki bah ibale. Kini gak? Video. Video. Oh, tak sih apa ni? Jadi. Sakwa kau itu se. Sakwa. Yes. Kaisa? Wow. Ini ejon main pula. Main ikhik. Aro ikhik. Aro ikhik. Aro ikhik. Ini logo tuh sih amar. Hai, kalau ini kalau isi pula. এটা ইখনি মানে এটা শুটিং গা হবো যে গাড়িখন মানে ব্রেক পাওঁতে বাইকখনত এটা ধাক্কা দিয়া বাইকখন পৰি যায় আৰু কেটুৰে শুটিং টু প্ৰিপেৰেশ্বন চলাই থকা হৈছে এখন বাইক
Yeah, come on, love, hands, ground, photograph. Namaskar.
হিয়া কো হোটেল আৰু এতিয়া আমাৰ লগত আছে দুজন মেইন মানুহ মেইন মানুহ নহয় আমি তই মেইন মানুহ থ ই মেইন আশিস আৰু জনাব আশিস আৰু আশিক নমস্কাৰ নমস্কাৰ ইয়া তপাগুন্দা বাকী কেনেকুৱা লাগিছে ভাল লাগিছে এ এফএল এফএল আৰু এজন আছে আৰু এজন আছে এজন আশিক হয় ইয়া আমাৰ বডি বিল্ডাৰ পুৰা এজন পুৰা আশিক একদম পুৰা আশিক মানে নাই কপি ইয়া লাগি যাব নেগা বাকী সব ঠিকে থাকে আছে আমি শ্যুটিং চাবলৈ আহিছোঁ খুব ভাল লাগিছে লগতে আহি তই তই আহি পেলাই তই ইমান ধুনীয়া কাম এটা কৰি আছে গতিকে ভাল লাগিছে আৰু ইয়াৰ এনেকুৱা কপাল ই শ্বুটিং চাবলৈ আহি এটা কেৰেক্টাৰ পাই গৈছে পুৰা মোৰ সৌভাগ্য আছিল অভিনয় একো নাজানো কিন্তু ষ্টিল তেওঁলোকে কিবা এটা যে দেখিলে সেয়া মোৰ কাৰণে বহুত ডাঙৰ নাই একো নাই কাম পালে কৰি যাব লাগে প্ৰথম হিচাপত কিবা এটা আৰম্ভ গতিকে ইয়াকো চাপোৰ্ট কৰক ইও বহুত ভাল কাম কৰি গৈছে নাম জনম কাশ্যপ ধুনীয়া গান গায় অ'কে ভিডিঅ'টো চাই থাকক সকলোৱে চাব চাবস্ক্ৰাইব কৰিব প্লিজ থেংক ইউ ঠিক আছে বাই বাই ইয়াৰ লগত আছে আমাৰ এজনী অকণমানি টিকলি ফালে তোমাৰ নামটো কৈ দিয়া ঢেকীয়াজনী সোণাই গাঁও যোৰহাট ঢেকীয়াজনী ন তুমি কি কৰি ভাল পোৱা মই এইবাৰ আকৌ নতুনকৈ কৰিছা নহয় কিবা এটা এই কিন্তু ধুনীয়া এক্টিং কৰিছে দেই আৰু নামটো আমাৰ ৱেব ছিৰিজখনৰ নামটো এতিয়া ক'ব নোৱাৰিম সময়ত ক'ম আপোনালোকে চাব আৰু তেতিয়া বহুত ধুনীয়া অভিনয় কৰিছে আৰু তাইৰ ৰোলটো যথেষ্ট গুৰুত্বপূৰ্ণ আপোনালোকে চালে গম পাব আৰু তোমাৰ তোমাৰ লগত কোন আহিছে মা আহিছে এয়া টিকলি মাক এয়া টিকলি মাক আৰু কাইলৈতো শেষ হ'ব ন কাইলৈ শ্বুটিং শেষ হ'ব বেয়া লাগিছে নাই বহুত মিছ কৰিম অঁ ৰ'বা তুমি কি পঢ়ি আছা কোন ক্লাছ নক'লা নহয় ক্লাছ ওৱান ঠিক আছে আকৌ লগ পাম ন মানে এই যিখন আমাৰ ৱেব ছিৰিজখনত কমলদা আৰু নীলাক্ষী বায়ে তাই মানে মাক দেউতাকৰ কেৰেক্টাৰটো মানে এক্টিং কৰিছে গতিকে তাই মানে তেওঁলোক দুজনৰ কথা কৈছে আজি মানে কমলদা আৰু নীলাক্ষী বা যাবগৈ সেইবাবে মানে তাই কৈছে যে তেওঁলোকক মিছ কৰিব সঁচাকৈ মিছ কৰিবানে আমাক মিছ কৰিবানে পোৱালিটো বাৰু ঠিক আছে এনেকৈ ধুনীয়া ধুনীয়াকৈ কৰি যোৱা দেই আমি সদায় তোমাৰ লগত আছোঁ ঠিক আছে বাইদেউ এইপিনে চাই দিয়ক অকণমান ইয়াৰ পোৱালি মাক অকণমান বাৰু ঠিক আছে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক বাই বাই দিয়ক এতিয়া আমাৰ লগত আছে মেইন মানে আসল অভিনেত্রীগুলি এয়া হয়েছে নীলাক্ষী বা হ্যালো কেনেকুৱা লাগিছে যোৰহাটত আহি খুব ভাল লাগিছে মানে ফার্স্ট টাইম আহিছে যোৰহাট চিনি পাইছে সাকে বহুতে যোৰহাটৰ মানুহ সঁচাকে খুব ভাল মনবোৰ ইমান মানে বিৰাট চাফা আৰু বিৰাট মৰম আৰু সব মানুহে টেলেণ্টেড যোৰহাটৰ মোৰ বহুত ভাল লাগিলে মই মিছ কৰিম সবকে তাকে আপোনাৰ এনেই অৰিজিনেল ঘৰ হেৰি হ'লে তেজপুৰ তেজপুৰ আৰু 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 মই যোৰহাটৰ পৰা এটা ল'ৰা এডপ্ট কৰিছোঁ এইটো আমাৰ ডিঅ' ডিঅ' পিৰ ভাতৃ আজি যাবগৈ যামগৈ আজি মোক লৈ যাব তাকে মই লৈ যাম তাকে তোমালোকে মিছ কৰা মই যে এতিয়া অলপ আগতে যে কৈছিলো টিকলি মাক টিকলি মাক এইগৰাকী এইগৰাকী হৈছে টিকলি মাক মানে অন কেমেৰা মানে তাই কৈছে মানে এতিয়া মই মোৰ মা দেউতাক মই বহুত মিছ কৰিম চব মই মানে কথাটো বুজাই কৈছোঁ এনেকুৱা তেনেকুৱা তাৰপিছত এয়াই হৈছে টিকলি মাক আৰু এয়া জীয়েক আৰু মাইনাবাক মেইন মাইনাবাক দেখুৱাওঁ মাইনাবা এইবিলাক হওক এয়া হৈছে মাইনাবা যিয়ে আমাক সজাইৰ পৰাই তুলিছে ময়ো অভিনয় কৰিছোঁ ইয়াত এটা সৰুকে চৰিত্ৰত আৰু এয়া মাইনাবা যিয়ে আমাক সজাইৰ পৰাই তুলিছে আৰু মাইনাবাই কেতিয়াবা কৰিছে আপুনি 89 অঁ মাইনাবাই আমাৰ অসমীয়া যিটো ইণ্ডাষ্ট্ৰি তাত মাইনাবাই মানে তাৰপাছৰ পৰা মানে মাইনাবাই কৰিছে বহুত পুৰণা মানুহ সেইবাবে চিনি পাব চাগে বহুতে মাইনাবাক চিনি পাইছে মাইনাবাই যথেষ্ট এণ্টাৰটেইন কৰি আছে আৰু ইয়াত টিকলি আৰু কিবা কবা নি টিকলি মাক দেখুৱাই দিয়া মাক দেখুৱাই দিয়া মাক জীয়েক মিলাই দিছে দেই বাকী এয়াই থাকিলে নীলাক্ষী বা আকৌ থাকিলে লগ পাম গুৱাহাটী আমি গুৱাহাটী গৈ আছোঁ আৰু নীলাক্ষী বাক লগ পাম একদম ঠিক আছে
এতিয়া নিবলৈ লৈছো কেইজন মানুহ আছে ইতিমধ্যে থাম্বনেইল দেখি গম পালে আৰু ছোৱালী হবল ৰেডি না বাৰু ঠিক আছে লৈ গৈছো দেই এয়া কোন হয় কমললা কেনেকুৱা পালে জহাতে জোৰাটাই বিৰাত ভাল আসলে মেইন কথা হল মানুহখিনি ভাল আৰু মনটো ভাল মানুহখিনি মনটো ভাল হলে সেই ঠাইখনত কাম কৰিও ভাল লাগে থাকিও ভাল লাগে আসলে আজি আমাৰ যাবলগীয়া দিন শ্বুট কেই হল তো যাব মন যোৱা নাই আচলতে কিন্তু কামৰ প্ৰেছাৰত গুৱাহাটী যাব লাগিব আকৌ কিন্তু নেক্সট টাইম এই টিমটো এই প্ৰডাকশ্যন হাউচে যেতিয়া মাতিব কামৰ কাৰণে বিনা দ্বিধাই মই হা ক'বলৈ সাজু মানে আৰু ইমান এটা হস্পিটেলিটি ইমান ভাল মানুহখিনি আচলতে আৰু এটা এটা কথা ক'ব লাগিব বহুত দেখিছোঁ কিন্তু কমলদা নিচিনা আজিলৈকে নাপাল দেই কিবা দেখা নাই গম পাইছে গতিকে সকলোকে আশীর্বাদ দিয়ক ইহঁতকো দিয়ক মোকো দিয়ক যাতে আগলৈ আৰু ভাল ভাল কাম আপোনালোকক উপহাৰ দিব পাৰোঁ মই তাৰ ইউটিউব চেনেলৰ থ্ৰুদিয়ে কৈছোঁ আপোনালোকক আৰু তাৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু লিংকবিলাক আনক দেখুৱাব ভিডিঅ'বিলাক খুব ভাল কাম কৰিছে ইহঁতে গতিকে আপোনালোকে সময় দিয়ক গৰম দিয়ক উৎসাহ দিয়ক থেংক ইউ লগ পাম থেংক ইউ থেংক ইউ মানুষ বাকী আজিলৈ ইমানে আছিলে আৰু কাইলৈ দিনটো দেখুৱাম আপোনালোকে কাইলৈ দিনটোলৈ অপেক্ষা কৰক আৰু এইকেইটা পাৰ্টনাৰ আছে ঠিক আছে আৰু বাকীখিনি কাইলৈ চাব